ওয়েলকাম ব্যাক মাই ইউটিউব চ্যানেল কি খবর বন্ধু সকলে ভালো থাকে আজি বর্তমান মই আছো জানে নে মই আছো শিবদলর হয় শিবসাগর বর্তমান বন্ধু কলে যে পালোহি শিবদল হয় শিবদল পালোহি আর দেখা পাইছে দৃশ্য আর হচ্ছে আমার কারি আর দেখা পাইছে শিবদল হয় শিবদল দৃশ্য দেখা পাইছে আর কব গেলে সত্যি কিন্তু আজ খুব ভাল লাগছে পরিবেশটা সত্যি বহুত ভাল আর দেখা পাইছে ফুল হয় থালি লোসো আপনার পূজার কারণে থালি লোসো আর দেখা পাইছে আপনাদের আহলে এনেকে মন্দিরের সম্মুখে লোক পড়ে আর হচ্ছে শিবদল হয় শিবদললৈ স্বাগতম জানাইছে আৰু আমি এইটো ভিতৰলৈ আহিছোঁ আৰু দেখা পাইছে এটা সুন্দৰ পৰিৱেশ শিৱদল শিৱসাগৰ জিলাত অৱস্থিত শিৱসাগৰৰ শিৱদল উত্তৰ পূব ভাৰতৰ ভিতৰতে সৰ্ববৃহৎ আৰু জাগৃত শিৱ পূজাৰ স্থান হয় শিৱসিংহৰ পত্নী ৰাণীৰ আৱিষ্কাৰ নিজেহ 1655 নিৰ্মাণ কৰা শিৱদৌল আৰু দেৱী দৌল ক্ৰমে জয়সাগৰ পুখুৰী আৰু উত্তৰ পূব পশ্চিম ভাৰতত অৱস্থিত ওকে বর্তমান বন্ধুসকল মই শ্ৰী শ্ৰী বিষ্ণু দৌলত হয় মোৰ ভিতৰত দেখা পাইছে শ্ৰী শ্ৰী বিষ্ণু দৌলৰ দৃশ্য আৰু এই দৌলৰ সম্পূৰ্ণ আপোনালোকৰ দৃশ্য দেখাবলৈ চেষ্টা কৰিম অলৰেডি আপোনালোকে শিৱদৌলৰ দৃশ্য দেখা পাইছে হয় শিৱদৌলৰ লগতে আছে শ্ৰী শ্ৰী বিষ্ণু দৌল হয় আৰু যদি আপোনালোকে মোৰ বাওঁ চাইডে যদি চায় এয়াই হৈছে শ্ৰী শ্ৰী শিৱদৌল হয় শিৱদৌলৰ দৃশ্য দেখা পাইছে আৰু এফালে লগতে আছে বিষ্ণুদৌল হয় বিষ্ণুদৌলো আছে আৰু আপোনালোকক ভালদৰে দৃশ্যসমূহ দেখাম আৰু ইয়াত আহি সপ্তাহে মনটো ক'ব গ'লে বহুতখিনি ভাল লাগিছে আপোনালোকে আহিলে কেনেকুৱা ফিল কৰে মই নাজানো বাট আহিলে বহুতখিনি ভাল ফিল কৰিব অনুভৱ বৰ্তমান বহুত ভাল লাগিছে পূজা পাঠ সকলো কৰি ল'লোঁ আমি সঁচাই মনটো বহুত ভাল লাগিছে বেছি লং কৰা নাই অহাৰ জাৰ্ণিটো বেছি দেখুওৱা নাই যিমান পাৰিছোঁ আপোনালোকক শ্বৰ্টকৈ দেখাবলৈ চেষ্টা কৰিছোঁ মানে মূল মূল যিখিনি বৃত্ত সেইখিনি দেখাবলৈ চেষ্টা কৰিছোঁ যিহেতু আগৰ ভিডিঅ' মই যদি ঘূৰাই চাওঁ তেনেহ'লে যিমানখিনি মই লং টাইপত বেছি ভিডিঅ' দিছোঁ স্কিপ কৰি পেলাই চাইছে ত' সেইখিনি ক্ষেত্ৰত আপোনালোকক মই মূলভাৱে ভিডিঅ' এটা লৈ আহিছোঁ সেইকাৰণে আপোনালোকে ছাপোৰ্ট কৰিব বাকী দৃশ্য চাই থাকক
শিৱদৌলৰ পিছত আহি পালোহি এতিয়া বৰ্তমান ৰংঘৰত হয়। আৰু এতিয়া পিছত দেখা পাইছে ৰংঘৰ দৃশ্য হয় আৰু সম্পূৰ্ণ আপোনালোকৰ দৃশ্যসমূহ দেখাই আছোঁ। চাই থাককচোন আজি ভিডিঅ'টো আৰু কমেণ্ট কৰিব, যিমান কমেণ্ট কৰে সিমানে উৎসাহ পাওঁ মানে ভিডিঅ' নতুন নতুন দিবলৈ। আৰু বৰ্তমান আজি আহিছোঁৱেই আপোনালোকৰ শিৱসাগৰৰ দৃশ্যসমূহ যিমান পাৰো দৃশ্য দেখাবলৈ চেষ্টা কৰিম। আৰু ক'ব গ'লে বেছি মানে ক'ব গ'লে ভিডিঅ' শ্বট লোৱা নাই, যিমান পাৰিছোঁ লৈছোঁ আপোনালোকক দেখাবৰ কাৰণে, যাতে বেছি লং নহয়, যিমানখিনি হয় লিমিটেডত দেখাম। আপোনালোকে শ্বেয়াৰ কৰক যাতে এই ভিডিঅ'টো অলপ আগবাঢ়ি যায়, আৰু যিমানে আগবাঢ়ি যাব সিমানে নতুন ভিডিঅ' সোনকালে আহিব। তো বাকী দৃশ্য চাই থাকক।